নমস্কাৰ, পাঠ কৰিবলৈ ওলাইছোঁ পাৰ্থ বিজয় দত্তৰ কবিতা শিক্ষক। জাক জাক চকুবোৰে কি খেপিয়ায় সেই কথা তেওঁহে জানে, তেওঁক ঘেৰা পাতি আটাই মখাবহে। ঢুকি পোৱাতে তেওঁৰ ভাৰষ্ট, সিহঁতে চুই চায়, বুকুত থাপে আৰু দেও দি দি আঁতৰি যায়। তেওঁ বনৰীয়া গছৰ শিপা আনি এখন অগাইধনি হাবি গঢ়িছে। জাক পতা চকুবোৰ এতিয়া তাৰেই বনকোঁৱৰ। দেও লগা সময়ৰ মুহুদিও তেওঁৰ জনা আছে, পৰুৱাই পালেও কোনো কথা নাই, মুহূৰ্তৰ বিভ্ৰান্তিহে। তেওঁ হাবিৰ মাজেদি নিজেই এটা বাট, বনকোঁৱৰ ক'ত সাঁচি থলা পোহৰ এজোলোকা। তেওঁ নদীৰ বলুকাত অঙঠা ফুকি ফুকি গঢ়া সেইমুখা পোহৰ আৰু পোহৰ। বনকোঁৱৰ বতাহ হ'ব, নৈৰ ডেউকা পিন্ধি বনকোঁৱৰ চৰাই হ'ব। সমস্ত ভাৰষ্ট মেলি নৈৰ তপত বালিত বহি ঘীত মিতিয়া সন্ধিয়াটোলৈ তেওঁ আকৌ বাট চাব। ৰাতিৰ ঘন ঘোৰতাত পোহৰ ফুকা মানুহ তেওঁ। ধন্যবাদ।